আমি যোৱা ইয়াৰ আগতে এটাই এনেকুৱা অনুষ্ঠানত আমি কেইটামান অংক কৰিছিলোঁ আৰু আপোনালোকে যথেষ্টখিনি মৰম দিছিলে, তাৰ বাবে বহুত বহুত ধন্যবাদ। তো আজি আমি আকৌ কেইটামান বস্তু দিব বিচাৰিছোঁ, কিন্তু কম পাঁচ দহ মিনিটত গোটেই মেথখিনি দিয়া সম্ভৱ নহয়। তথাপিও মোৰ ধাৰণা হিচাপে মই যিখিনি ভাবি আছোঁ কি আহিব পাৰে কি আহিব নোৱাৰে তাৰ ওপৰত ধাৰণা কৰি কেইটামান বস্তু মই ইয়াতে আপোনাক সংযোজন কৰিব বিচাৰিছোঁ। আৰু তাৰে ভিতৰত মোৰ এবাৰ প্ৰথমটো মোৰ মনত লাগি থকা প্ৰশ্ন, যদি ভাবি কি কি প্ৰশ্ন আহিব পাৰে, তো প্ৰথম এটা প্ৰশ্ন আছিলে, সেই প্ৰশ্নটো হৈছে কি, ছাপ'জ আপুনি যিকোনো এটা পইচা কিবা এটা ইণ্টাৰেষ্টত ক'ৰবাত জমা ৰাখিছে, ঠিক আছে, আৰু জমা ৰাখিছে আপুনি দুই বছৰৰ কাৰণে, হয় আমাৰ ফ্ৰেম ভালকৈ চাব, হয় ঠিক আছে, অ'কে, তো কিবা এটা পইচা, পইচাটো মই পি বুলি কৈছোঁ, আৰু সেই পইচাটোৱে বা টকা বুলি কৈছোঁ, টকাটোৱে আৰ পাৰ্চেণ্ট ইণ্টাৰেষ্টত আপুনি দুই বছৰৰ কাৰণে জমা ৰাখিছে, আৰু তাতে আপুনি যেতিয়া ইণ্টাৰেষ্ট ইউজ কৰিছে, এবাৰ আপুনি ইণ্টাৰেষ্ট ইউজ কৰিছে চিম্পল ইণ্টাৰেষ্ট সৰল সুত, আৰু এবাৰ আপুনি ইণ্টাৰেষ্ট ইউজ কৰিছে কম্পাউণ্ড ইণ্টাৰেষ্ট, অ'কে, আৰু সেই সুত দুটাৰ মাজত, সেই সুত দুটাৰ মাজত যিটো ডিফাৰেঞ্চ, সেই ডিফাৰেঞ্চটো এইবাৰ সোধাৰ খুব এটা চান্স দেখি আছোঁ, যে চিম্পল ইণ্টাৰেষ্ট আৰু কম্পাউণ্ড ইণ্টাৰেষ্টৰ মাজত এটা ডিফাৰেঞ্চ সুধিব, আৰু যেতিয়া আপোনাক ডিফাৰেঞ্চটো সুধিব তেতিয়া আপোনালোকে এটা পাৰ্টিকুলাৰ ৰুল এপ্লাই কৰিব, আৰু সেই ৰুলটো আপোনালোকে নিশ্চয় মোৰ ক্লাছত দেখিছে, সেই ৰুলটো আছিল পি আৰ স্কুৱেৰ ডিভাইডেড বাই হাণ্ড্ৰেড স্কুৱেৰ, আৰু এই যোনটো ফৰ্মেট থাকে এই ফৰ্মেটটো জেনেৰেলি দুই বছৰৰ কাৰণে সোধা হয়, আৰু তিনি বছৰৰ কাৰণে যেতিয়া সোধে তেতিয়া ইয়াত কিছুমান বস্তু এড কৰিব লাগে, তো সেইকাৰণে মই দুই বছৰৰ কাৰণে চাবৰ কাৰণে আপোনাক এডভাইচ কৰিব বিচাৰিছোঁ, যে কিবা এটা পইচা কিবা পাৰ্চেণ্টৰ কাৰণে দুই বছৰৰ কাৰণে যেতিয়া আপুনি জমা থ'ব বা ক'ৰবাৰপৰা লৈছিলে, তাত যোনটো চিম্পল ইণ্টাৰেষ্ট ওলাব, তাত যোনটো কম্পাউণ্ড ইণ্টাৰেষ্ট ওলাব, সেই দুটাৰ মাজত যোনটো পাৰ্থক্য, যোনটো ডিফাৰেঞ্চ, সেই ডিফাৰেঞ্চটো ওলাবৰ কাৰণে এই ফৰ্মুলাটো আপুনি এপ্লাই কৰিব পাৰে, আৰু এইটো আপোনাক এইবাৰ পৰীক্ষাত যথেষ্ট হেল্প কৰিব পাৰে, এক নম্বৰ। দুই নম্বৰ, যদি আপুনি মোক সোধে কি আৰু কি চাব বিচাৰোঁ, তাৰ কাৰণে মই আৰু এটা বস্তু কওঁ, সেই বস্তুটো হৈছে কি, ছাপ'জ আজি আপোনাৰ বাৰ্থডে, আপোনাৰ কাৰণে এটা কেক আনিছোঁ আৰু কেকটো ধুনীয়াকৈ এনেকুৱা গোলাকাৰ কেক আনিছোঁ, তো আপুনি যিহেতু কেকটো আহি গ'ল তো আপুনি কেকটো কাটিব, আপুনি যেতিয়া কেকটো কাটিব আপুনি একেবাৰে মাজৰ পৰা এইফালে অকণমান কাটিছে, একেবাৰে মাজৰ পৰা আপুনি এইফালে অকণমান কাটিছে, আৰু এই যোনটো কেকৰ পিচ, সেই কেকৰ পিচটো ওলাই আনি আপোনাৰ কাষত যিজনে হেপী বাৰ্থডে গানটো গাই থাকিব তেওঁক ধুনীয়াকৈ মুখত আপুনি খুৱাই দিব, আৰু যিটো পিচ আপুনি কাষত থকা মানুহজনক খুৱাই দিলে সেই যোনটো পিচ, সেই পিচটোৰ এটা নাম থাকিব, তাক ছেক্টৰ বুলি কোৱা হয়, হ'ল, আৰু সেই ছেক্টৰটো হৈছে কি, যিখিনি পিচ আপুনি খুৱাই দিলে তাৰ নাম হৈছে মাইনৰ ছেক্টৰ, আৰু যিখিনি আপুনি খাব বা মুখত লগাব সেইটো পিচৰ নাম হৈছে মেজৰ ছেক্টৰ, ঠিক আছে, আপোনাক পৰীক্ষা দিব পাৰে এই যোনটো কেকৰ পিচ, সেই কেকৰ পিচটোৰ কালি কিমান, আৰু সেই কালিটো আপোনাক ওলাব দিব পাৰে, আৰু এই কালিটোৰ কাৰণে আপোনাৰ এটা ফৰ্মেট থাকিব, থিটা বাই 360 ইনটু পাই আৰ স্কুৱেৰ, যাৰ নাম হৈছে এৰিয়া অফ দ্য ছেক্টৰ, আৰু ইয়াতে যোনটো থিতা দেখিছে, থিতাটো কোণ, কোণ মানে এই মাজৰ কোণটোৰ কথা কৈছে, আৰু এই যোনটো আৰ, আৰ মানে হৈছে ব্যাসাৰ্ধ, ব্যাসাৰ্ধ ইয়াৰ পৰা ইয়ালৈকে যে আপুনি কাটিছিলে একদম চেণ্টাৰৰ পৰা, ইয়াক আমি কি বুলি কোৱা হয়, ব্যাসাৰ্ধ বুলি কোৱা হয়, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন বুলি মই ভাবোঁ। তিনি নম্বৰ ইম্পৰ্টেণ্ট এটা কুৱেশ্যন ক্লাছ টেন ষ্টেণ্ডাৰ্ডৰ হয়, চাপ আপুনি এখন বিস্কুট খাই আছে, ব্ৰিটেনিয়া বিস্কুট, সেই ব্ৰিটেনিয়া বিস্কুটখন খাই থাকোঁতে আপোনাৰ কাষত মই আহি পালোঁ, মই ক'লোঁ যে অকণমান বিস্কুট দিয়া, সেনেকৈ কোৱা ল'লে আপুনি যে গোটেই বিস্কুটখন মোক নিদিয়ে, তো আপুনি মোক ইয়াৰ পৰা অকণমান ভাঙি পেলাই মোক খাব দিলে, আপুনি যে মোক অকণমান ভাঙি পেলাই যে মোক খাব দিলে, সেইখিনি বিস্কুটৰ এটা নাম যদি আমি মেথছত দিব বিচাৰোঁ তাৰ নাম হৈছে মাইনৰ ছেগমেণ্ট বুলি কয়, যিখিনি আপুনি মোক খাব দিলে সেইখিনি হৈছে মাইনৰ ছেগমেণ্ট, আৰু যিখিনি আপুনি খাম বুলি ৰখাই থ'লে সেইখিনি নাম হৈছে মেজৰ ছেগমেণ্ট, আৰু এই দুটা বস্তুৰ ওপৰতো আপুনি এবাৰ চাই থোৱাটো ভাল, অ'কে। চাৰি নম্বৰ আপোনালোকে চাব পাৰে, ছাপ'জ এখন এনেকুৱা পথাৰ আছে, পথাৰখন এনেকুৱা চাৰিকোণীয় হ'ব পাৰে বা চাৰিকোণীয় নহ'বও পাৰে, সেই পথাৰখনৰ এটা কোণাত আপুনি এটা ছাগলী বান্ধিছে, আমাৰ নলবেৰীয়া ভাষাত ছাগাল বুলি কয়, আৰু সেই ছাগালটো আপুনি ইয়াতে বান্ধি থৈছে, ইয়াতে যেতিয়া ছাগালটো বান্ধিব, ছাগালটো যেতিয়া বান্ধি থ'ব ন, আপুনি ছাগালটো লৈ এটা ৰছী বান্ধিব, যিটো আমাৰ ভাষাত দৰক দিয়া বুলি কওঁ, সেই দৰক দিয়াতে যিটো ছাগালটো থাকিব, সেই ছাগালটোৱে ইয়াৰ পৰা ইয়ালৈকে টানি টানি ঘাঁহ খাব চেষ্টা কৰিব, আৰু আমি ক'ব লাগে এই যিখিনি জেগাত ছাগালটোৱে ঘাঁহ খাব সেই ঘাঁহ খোৱা জেগাখিনি এৰিয়াটো আপোনাক সুধিব পাৰে, আৰু তাৰ কাৰণে আপোনাৰ এটা ফৰ্মুলা আপুনি এইটোৱে এপ্লাই কৰিব পাৰে, নতুবা 1/4 ইনটু পাই আৰ স্কুৱেৰ এই ফৰ্মুলাটো আপুনি এপ্লাই কৰিব পাৰে, এইটো আপোনাৰ যথেষ্ট এইবাৰ কামত আহিব পাৰে। তো প্ৰথম আপোনাক কৈছোঁ এইটো ৰুল, দুই নম্বৰ আছে এইটো, তিনি নম্বৰ ছেগমেণ্ট, চাৰি নম্বৰ আপোনাৰ এই যোনটো কোৱাড্ৰেণ্ট বুলি ইয়াক ক'ব পাৰে, যিখিনি ছাত্ৰ ছাত্ৰী তেওঁলোকে জানে ইয়াক কোৱাড্ৰেণ্ট বুলিও কোৱা হয়, এই ৰুলটো আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰিব। পাঁচ নম্বৰ আপুনি এটা ৰুল চাব চেষ্টা কৰিব, সেই ৰুলটো হৈছে কি, ডিস্ক্ৰিমিনেণ্ট, যাক অসমীয়াত আমি ভেদ নিৰূপক বুলি কওঁ, মনত আছে, ডিস্ক্ৰিমিনেণ্ট যাক আমি অসমীয়াত কি বুলি কওঁ, ভেদ নিৰূপক বুলি কওঁ, আৰু ভেদ নিৰূপকৰ কথা হৈছে কি, ছাপ'জ আপোনাৰ তাত এটা সমীকৰণ আছে, কি সমীকৰণ, ডিকাৰ সমীকৰণ, ছাপ'জ আপোনাৰ এটা সমীকৰণ এটা আছে 2x² - 5x + 7 = 0, এই ডিকাৰ সমীকৰণটো আপুনি সমাধান কৰিব নালাগে, কাৰণ প্ৰশ্নটো আমাৰ MCQ হ'ব, সমাধান নকৰাকৈ আপুনি ক'ব লাগে ইয়াৰ যিটো এক্স দেখিছে সেই এক্সৰ মানবোৰ কেনেকুৱা হ'ব পাৰে, এক্সৰ মানবোৰ কেতিয়াবা একে হ'ব পাৰে, কেতিয়াবা এক্সৰ মানটো বেলেগ বেলেগ হ'ব পাৰে, কেতিয়াবা এক্সৰ মানটো বাস্তৱ সংখ্যা নোলাবও পাৰে, আৰু এইটো বস্তু ক'বৰ কাৰণে আপোনাৰ হাতত এটা টাৰ্ম থাকে, আৰু সেই টাৰ্মটোৰ নাম হৈছে 2x² - 4ac, আৰু বি মানে হৈছে যিটো এক্সৰ আগত দেখিছে,
সি মানে হৈছে যিটো অকলে দেখিছে আৰু এ মানে হৈছে যিটো এক্সকুৱেৰৰ আগত দেখিছে আৰু হেই এ বি সি টো যদি ইয়াত বহাই দিয়ে আপুনি এইটোৰ পৰা চেক কৰিব পাৰিব যে ইয়াৰ এক্সৰ ভেলুটো কেনেকুৱা ওলাব আৰু সেইটো এবাৰ ক্লাছ টেনৰ এন চি আৰ টি কিতাপত আছে আৰু এইটো খুব বেছি আহিব যেন এটা চৰ্চা চলি আছে তো এইটোৰ বিষয়ে আপুনি যদি পাৰে এবাৰ পঢ়ি যোৱাটো ভাল অ'কে দ্বিতীয়তে আপুনি এটা বস্তু এবাৰ পৰীক্ষাত পঢ়ি যাব সেই বস্তুটোৰ নাম হৈছে ইউনিট ডিজিট যিটো আমি হাই ছেকেণ্ডেৰী পৰীক্ষাত আহিব বুলি ভাবিছিলোঁ কিন্তু নাহিল কিন্তু এইবাৰ ইয়াত অকণমান চান্স আছে ইয়াৰ নাম হৈছে ইউনিট ডিজিট আৰু ইউনিট ডিজিট মানে কি ছাপ'জ ইয়াতে আপুনি এটা ডাঙৰকৈ সংখ্যা লিখিছে ইয়াতে আপুনি এটা ডাঙৰকৈ সংখ্যা লিখিছে দেখিছে ইয়াৰ ওপৰত আপুনি আকৌ এটা ডাঙৰ সংখ্যা লিখি আছে আপুনি ক'ব লাগে ইমান ডাঙৰ সংখ্যাটোৰ যিটো উত্তৰ ওলাব সেই উত্তৰটো আপুনি ক'ব নালাগে আপুনি ক'ব লাগে এই ডাঙৰ উত্তৰটোৰ একেবাৰে লাষ্টত যিটো অংক বহিব সেই লাষ্টত বহা অংকটো কিমান সেইটো ক'ব লাগে আৰু ইয়াৰ ওপৰত এইবাৰ প্ৰশ্ন হোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি আছে আৰু এই টপিকটোৰ নাম হৈছে ইউনিট ডিজিট ইয়াৰ কাৰণে এটা চিম্পল মেথড মই কৈ আছোঁ ছাপ'জ ইয়াতে আপুনি ছয় দেখিছে দেখিছে যদি তলত থকা সংখ্যাটোৰ লাষ্টত যদি ছয় থাকে তাৰ ওপৰত যিমান লম্বা মেথছ নিদিয়ক কিয় যিমান লম্বা অংক নিদিয়ক কিয় ইয়াতে যদি ছয় বহি আছে ওপৰক এটা কেয়াৰ নকৰে ইয়াত ছয় বহি থাকিলে গম পাব ইয়াৰ যোনটো এনচাৰ ওলাব এনচাৰটো লাষ্টতো ছয়ে বহিব ক্লিয়াৰ বুজি পাইছে চিমিলাৰলি এইখিনি জেগাত যদি কেতিয়াবা ওৱান বহে ওপৰত যিমান ডাঙৰ অংক নাথাকক কিয় এনচাৰৰ যিটো ডাঙৰ এনচাৰ ওলাব সেই এনচাৰটো একেবাৰে লাষ্টত ওৱানেই বহিব তো ইয়াৰ কাৰণে আপুনি কি কৰিব তিনিটা পাৰ্টিকুলাৰ ৰুল আছে এটামান আছে এনেকুৱা য'ত একে একে এনচাৰ ওলায় এটা আছে এনেকুৱা যিটো ইভেন আৰু অ'ট চাই পেলাই এনচাৰ ওলায় আৰু এটা আছে যিটোক চাৰিদি হৰণ কৰি পেলাই এনচাৰ ওলায় সেই তিনিটা বস্তুৰ যোনটো ইউনিট ডিজিট সেই ইউনিট ডিজিটটো এবাৰ পৰীক্ষাত চাই যোৱাটো যথেষ্ট ভাল হ'ব আৰু এইটো এবাৰ পৰীক্ষা হোৱাৰ সম্ভাৱনা আটাইতকৈ বেছি আছে লগতে এটা উপবাদ্য আপোনালোকে ক্লাছ টেনত চাগে দেখিছিলে সেই উপবাদ্যটোৰ নাম আছিল থেলছৰ উপবাদ্য মনত পৰিছে থেলছৰ উপবাদ্যৰ কনচেপ্ট এনেকুৱা যদি এটা ত্ৰিভুজ আপোনাক দিয়া থাকে এইটো এবাৰ এন চি আৰ টিৰ ট্ৰেণ্ডিঙত আছে ত্ৰিভুজ যদি এটা দিয়া থাকে ত্ৰিভুজৰ চাপ'জ এই বাহুটোৰ সমান্তৰালকৈ যদি এটা বাহু আপোনাক দিয়া থাকে তেতিয়া ইহঁতৰ মাজত এটা সম্পৰ্ক আছে যাৰ ওপৰত প্ৰশ্ন এইবাৰ গ্ৰেজুৱেটৰ পৰীক্ষাত বহাৰ সম্ভাৱনা আছে ছাপ'জ ত্ৰিভুজটোৰ নাম এ ইয়াতে আছে বি আৰু ইয়াতে আছে চি এই বি চিৰ সমান্তৰালকৈ ইয়াতে তুমি এডাল ৰেখাখণ্ড টানিছা ৰেখাখণ্ডৰ নাম হৈছে ডি আৰু এই দুটা যদি সমান্তৰাল বুলি কোৱা থাকে তেতিয়া ইয়াতে কনচেপ্টটো কি এইখিনি ডিভাইডেড বাই এইখিনিৰ যিটো মান ওলাব এইখিনি ডিভাইডেড বাই এইখিনিৰ যিটো মান ওলাব দুয়োটা মান সমান হ'ব পৰীক্ষাত প্ৰশ্ন দিব কেনেকৈ এইখিনি আপোনাক দিয়া আছে কিবা এইখিনি আপোনাক দিয়া আছে কিবা এইখিনি আপোনাক দিয়া আছে কিবা আপোনাক সুধিব এইখিনি কিমান আপুনি ক'ব লাগিব বাই ইউজিং থেলছ থিয়ৰাম এইটো এবাৰ ক্লাছ টেনৰ এন চি আৰ টি কিতাপত আছে আৰু ইয়াৰ বিষয়ে আপোনালোকে পাৰিলে অকণমান চাই যাব ঠিক আছে অভিজিৎ খুব মানে হাতী মাৰি অভিজিতে ভুৰুকাত ভৰাই দিছে আচলতে